My dear friend, welcome back to my YouTube channel. Amar ye Tezpur tanat mane ki mane mohorom hoye ase na mane sabule jaun jaun lagi ase dukanat mane kunu nai ka sob ekdom pura khali hoye ase mane aru amar market circuit sob duta bojar bisor kisman dukan sob bondho kori ase customer customer kunu to nai dukanat bohi aso aru mane ki sabule mon tu khol makhol lagi ase mane mohorom sabule jaun jaun lagi ase mane sabule jam eta mo okol na ja apunak ko logol loi jam gudike video ta ekdom skip na koribo ekdom dhuneke sabo eta ke arambo ni ba kekoleke ekdom bindas ke sabule bo ekdom skip na kobe re video ta ekdom titia halke sabule bo jodi skip koi de মা গোল আৰু সেইখন ভিডিঅ' চিজ সব এনজয় কৰিব ভিডিঅ'টো চাই কাৰণ মানুহ চানুহ নাই একে পুৰা খালী হৈ আছে একেবাৰে শুনচান হৈ আছে সব একেবাৰে সব গ'লে মোক অকলে অকলে থৈ গৈছে এতিয়া মৌ যাম বিন্দাছকে চাম এইফালে তাৰপিছত আৰু এনজয় কৰিম আৰু ন কি কয় Thank you.
মহৰমটো মই চাই কিনে আহি গ'লোঁ, লগতে আপোনালোককো দেখাই দিলোঁ। আৰু আপোনালোকে মানে আগে পিছে মানে এনেকৈ দেখিছে নে নাই দেখা একবাৰ কমেণ্ট কৰি জনাব, আৰু মানে কোন কোন জেগাৰ পৰা চাইছে সেইটো একবাৰ কমেণ্ট কৰি জনাই দিব। আপোনালোকে আগতে দেখা পাইছে নে নাই পোৱা মানে এনেকুৱা হোৱা এবাৰ কমেণ্ট কৰি জনাব। লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব, কেনেকুৱা বোলে একদম মানে কমেণ্ট কৰি জনাবই আৰু প্লিজ। আৰু মই ভিডিঅ'টো ইমানটা সমাপ্ত কৰিছোঁ, বাই। আৰু নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম বুলি আশা কৰিছোঁ, নে কি কয়?